এয়া বন্ধু বান্ধৱীসকল সকলোৰে নমস্কাৰ জনায় আপোনালোকলৈ ভিডিঅ' এতিয়া আগবঢ়ালোঁ আৰু বাৰীত মই আজি কি কি পুলি লগাম তাকে আপোনালোকৰ আগতো অকণমান দেখাব বিচাৰিছোঁ এয়া বজাৰৰ বস্তুবোৰ বহুত দৰৱ পাতি দিয়া থাকে এইবোৰ খাবলৈ ভয় লাগে সেইকাৰণেহে নিজৰ বাইদেউ অকণমান হ'লেও কৰি লৈছোঁ এয়া খেতিটো এমাহমান কষ্ট কৰিব লাগে এমাহ কষ্ট কৰিলে কিন্তু ছমাহ খাব পৰা যায় আৰু যাতে দৰৱ পাতি নিদিয়া বস্তুটো খায়ো ভাল লাগে কবি পুলি লগাবলৈ আহিছোঁ আৰু এইয়া পুলিকেইটা আজি আনিলোঁ বহুত সৰু সৰু পুলিকেইটা চাওঁচোন দেখাই দিয়াচোন অকণমান এইয়া চব বহুত মৰমে তুলিব লাগিব ইহঁতক এইয়া আৰু এইডোখৰ জেগাডোখৰ দেখাই দিয়ে এডোখৰ মই কু মাৰি থৈ দিয়ে আছিলে কিন্তু এতিয়া মই আকৌ খুলি খান্দি ল'ম এতিয়া মই এডোখৰত খুলি খানি ল'ম এইকেইটা খান্দি লওঁতে মাটিবোৰ গোবৰ চুঙৰ দিয়া ৰেডি হৈ আছে গোবৰ হাঁহ অলপ দি লৈছোঁ খুলি দিয়া পেলাই দি ল'ব লাগিব গোবৰ হাঁহ নিদিলে মানে খেতিটো নহ'ব নহয় এয়া দি লৈছোঁ অলপ অলপকৈ আগতেও দিয়া আছিলে খেতি কৰিবলৈ বহুত কষ্ট হয় কিন্তু কিন্তু মানুহে কৈছে বজাৰত এতিয়া আমিয়ে নিজে গৈ কবি এটা ইমান দাম কৈছা বুলি ভাবোঁ মানে কৈ দিওঁ কথাটো কিন্তু কবিটোৰ দাম সঁচাকৈয়ে ল'বলগীয়া হয় কিন্তু আমি এতিয়া বিক্ৰী নকৰোঁ নিজে খাওঁ কিন্তু কৰোঁতে বহুত কষ্ট হয় এইকেইটা পুলি লগাওঁতে বহুত কষ্ট হয় মোৰ ফুলি ৰেডি হৈ গ'ল এতিয়া মই পুলিবোৰ দি লৈছোঁ এটা এটাকৈ থৈ লৈছোঁ চবচু ইমান অকণমান লাগিছে নহয় পুলিটো এনেকৈ দি দিলে নহয় আকৌ দেই তাকে বুলি ৰুব লাগিব ৰুলোৱে কেইটামান আজি নৱেম্বৰ তিনি তাৰিখে ৰুইছোঁ নৱেম্বৰ তিনি তাৰিখে আৰু কেতিয়া কিমান দিনলৈ ক'ভিডো আকৌ দেখাম বাৰু কিমান দিনৰ মই খাবলৈ পাওঁ মই ওলাইছোঁ দেখিছে ন কি লগাই লৈছো সেয়া ভিডিঅ' দি আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল পুনৰ এটি নতুন ভিডিঅ'লৈ আহি আছো বাই